ৰাজ্যত সংঘটিত হৈছে খোকাবহ ঘটনা। এবাৰ 10 বছৰীয়া শিশুৰ করুণ মৃত্যু হৈছে, পুখুৰীত পৰি করুণ মৃত্যু হৈছে 10 বছৰীয়া শিশুৰ। আৰু তাৰ পাছতে এনেকুৱা ধৰণৰ পৰিস্থিতি বিৰাজ কৰিছে, কান্দোনত ভাঙি পৰিছে পৰিয়ালৰ লোক, মাতৃ তথা পিতৃ মাতৃৰ লগতে পৰিয়ালৰ লোক কান্দোনত ভাঙি পৰিছে। এই দৃশ্য আমি ফুলস্ক্ৰীনৰ সহায়ত এই মুহূৰ্তত আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। বেচামৰিত এবাৰ এই ঘটনা সংঘটিত হৈছে, পানীত পৰি সলিল সমাধি ঘটিছে এটি 10 বছৰীয়া শিশুৰ। আৰু ঘটনা হৈছে বেচামৰিৰ পুখুৰীত পিছল খাই পৰি 10 বছৰীয়া শিশুৰ করুণ মৃত্যু হৈছে। শোকাবহ ঘটনা বুলি ক'ব লাগিব। পুখুৰীত পৰি সলিল সমাধি ঘটিছে 10 বছৰীয়া শিশুৰ। মৈৰাবাৰীৰ হাঁহতৰা পৰিত সংঘটিত হৈছে এই করুণ ঘটনা। শিশুটিৰ ঘৰৰ ওচৰতে থকা পুখুৰীত পৰি সলিল সমাধি ঘটিছে। মৃত্যু হৈছে 10 বছৰীয়া মাছুদ আলম নামৰ শিশুটি। বৰ্তমান সময়ত মৃত শিশুটিক উদ্ধাৰ কৰা হৈছে যদিও ইতিমধ্যে মৈৰাবাৰী চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে। আৰু তাৰ পাছতে এনেধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে, কান্দোনত ভাঙি পৰিছে মাতৃ তথা পৰিয়ালৰ লোক। আনহাতে মৈৰাবাৰী আৰক্ষী থানাৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। আচলতে শোকাবহ ঘটনা বুলি ক'ব লাগিব, 10 বছৰীয়া এটি শিশুৰ মৃত্যু হৈছে, মাতৃ হিয়া ভগা কান্দোন দেখিবলৈ পোৱা গৈছে। সেই দৃশ্য আমাৰ হাতত আছে, আমি কৈছোঁ এম্বুলেঞ্চৰ সহায়ত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কান্দোনত ভাঙি পৰিছে মাতৃ, 10 বছৰীয়া শিশুটিৰ পুখুৰীত পৰি খলিল সমাধি ঘটিছে মৈৰাবাৰীৰ হাঁহচৰাপুৰীত। এই করুণ ঘটনা সংঘটিত হৈছে আৰু তাৰ পাছতে অঞ্চলটোৰে শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। বৰ্তমান সময়ত মৃত শিশুটিক উদ্ধাৰ কৰা হৈছে আৰু চিকিৎসালয়লৈ যদিও লৈ যোৱা হৈছিল কিন্তু চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে। শিশুটিৰ ঘৰৰ কাষতে থকা এটি পুখুৰীত পৰি মৃত্যু সাৱটি ল'বলগীয়া হৈছে 10 বছৰীয়া মাছুদ আলম নামৰ শিশুটি। আৰু এই সন্দৰ্ভত কিছু ভাষ্য আছে, আমি ভাষ্য আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। শিক্ষা দীক্ষা কৰিছিলোঁ, তাৰপিছত যিহেতু পাৰিবলৈ কৰি গৈছিলে তাৰপিছত আমি মই ইয়াত লৈ আহিছিলোঁ ইয়াত লৈ আহিছোঁ মানে এতিয়া দম আছিলে বা কোনোমান ইয়াত লোৱাৰ পিছত পিছত ডক্টৰ ইয়াত আহিছে, আগতে ইয়াত ডক্টৰ নাই, ডক্টৰ নাছিল, 10 মিনিট 15 মিনিট পিছত ডক্টৰ ইয়াত আহিছে। নাম কি লোৱাত মাছত অলপ দেখুৱাইছো কেনেধৰণৰ শোকাকুল পৰিৱেশে বিৰাজ কৰিছে অঞ্চলটোৰ। পুখুৰীত পৰি সলিল সমাধি ঘটিছে এবাৰ 10 বছৰীয়া শিশুৰ। মৈৰাবাৰীৰ হাঁহচৰা পৰিত সংঘটিত হৈছে এই করুণ ঘটনা। আৰু শিশুটিৰ ঘৰৰ কাষতে থকা এটি পুখুৰীত পৰি পিছল খাই পৰি সলিল সমাধি ঘটিছে 10 বছৰীয়া মাছুদ আলম নামৰ শিশুটিৰ। আৰু তাৰ পাছতে মৃত শিশুটিক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে ইতিমধ্যে মৃত বুলি ঘোষণা কৰিছে। পৰিয়ালৰ লোকৰ মাজত শোকৰ বন্যা বিয়পিছে আৰু অঞ্চলজুৰি শোকৰ ছাঁ আমি দৃশ্যাংগ দেখুৱাই আছোঁ। এই মুহূৰ্তত মৈৰাবাৰী আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। পুনৰ পুখুৰীত পৰি মৃত্যু হৈছে এটি 10 বছৰীয়া শিশুৰ। আৰু বিভিন্ন সময়ত এনেদৰে পানীত পৰি নদী অথবা পুখুৰীত পৰি এনেদৰে মৃত্যু হোৱা ঘটনা পোহৰলৈ আহে। আৰু পুনৰ এবাৰ ৰাজ্যত এনেধৰণৰ এক শোকাবহ ঘটনা সংঘটিত হৈছে। এইবাৰৰ ঘটনাৰ স্থান হৈছে মৈৰাবাৰীৰ হাঁহচৰা পৰি। মৈৰাবাৰীৰ হাঁহচৰাৰ পৰিত এবাৰ পুখুৰীত পৰি সলিল সমাধি ঘটিছে এটি 10 বছৰীয়া শিশুৰ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰ।